বিশ্বাসৰ অশ্ৰু। ভাগ্য বেয়া নাছিল জুবিনদাৰ। পদবোৰ সপোনেৰে ৰঙীন আছিল। তোমাৰ গীতত হিয়া উজ্জ্বল হৈছিল। প্ৰত্যেকৰে অন্তৰত বিশেষ স্থান পাইছিল। প্ৰকৃত অৰ্থত অসমীয়াৰ জাতিৰ আত্মা তুমি। কিন্তু মানুহৰ মাজত মানুহৰ ছদ্মবেশ, হৃদয়ত কুটিলতা, মুখত মধুৰ স্নেহ। তুমি বিশ্বাস কৰিলা, আশাৰ বীজত সপোন পোহালে, কিন্তু তুমি নিজে ভগ্ন হৈ পৰিলা। ভাগ্য নহয় দোষী, নিৰ্দয় হৃদয়ৰ পাষণ্ড বৰ দোষী। বিশ্বাসেৰে গঢ়া বন্ধুত্ব ভাঙিল চলনাৰ বজ্ৰাঘাতত। জুবিনদা, তোমাৰ প্ৰতি থকা মৰমৰ অশ্ৰুৰে আমাৰ হিয়াত নদী বহিলে, কিন্তু তোমাৰ আদৰ্শই আজি তোমাক অমৰ কৰি ৰাখিলে। আমাৰ বুকুত তুমি সদায় অমৰ। পাষণ্ডবোৰৰ বিশ্বাসঘাতকতাই তোমাৰ সুৰ মচিব নোৱাৰিব কোনোদিনে। জুবিনদা আছিল এখন খোলা কিতাপ। বিনা দ্বিধাই সকলোৱে পঢ়িব পাৰিছিল। তোমাৰ মন আকাশৰ দৰে বিস্তৃত। জাতি ধৰ্ম নাছিল একোভেদ। তোমাৰ হৃদয়ত সকলোৰে আছিল স্থান। কিন্তু কিয় তোমাৰ মৃত্যুৱে ৰাখি গ'ল প্ৰশ্নৰ থল। তোমাৰ জীৱন আছিল ৰাজহুৱা, কিন্তু জীৱনৰ অন্তিম পৃষ্ঠা কিয় হ'ল ৰহস্য।